हेलो व्यूअर्स, आपनालोक सकलोके धन्यवाद जनाय आजि आपनालोकर सुरत लई आहिछु गाउ अंचलर एक अथेंटिक रेसिपी। एया साल कुमुरा हय, साल कुमुरारे मास बनाबोलै लैछु। एया साल कुमुरा काटि लैछु मास, आर तार कारणे लई लैछु आदा, नहुरु, धनिया, पियाज आरु केसा जुला। এইখিনি বটি লৈ লৈছোঁ। মাছখিনিত হালধি, নিমখ, জলকীয়া আৰু জিৰা গুড়ি অলপ সানি লৈ লৈছোঁ। কেৰাহী গৰম কৰি মাছকেইটুকুৰ ভাজি লৈ ল'ম। এয়া মাছখিনি বহুত বেছি ডিপকৈ নাভাজোঁ, অলপ লাইটকৈ ভাজি ল'ম। এয়া মাছ ভাজা মোৰ প্ৰায় হৈ আহিছে। আপোনালোকে যিসকলে মোৰ চেনেলটো চাই আছে আপোনালোকে সকলোলৈ ধন্যবাদ। আৰু আপোনালোকে মোক বিভিন্ন দিহা পৰামৰ্শ কমেণ্টছ আকাৰে দি মোক আগবাঢ়ি যোৱাত সহায় কৰিব। এয়া মোৰ মাছ ভজা হৈ গৈছে। মাছ ভজাৰ পৰা মই তেল আধা উঠাই লৈছোঁ আৰু অলপ তেলত মই পিঁয়াজ ভাজি ৰঙচুৱাকৈ লৈ তাতে দুচামুচ পিঁয়াজ বটা, আধা চামুচ নহৰু বটা, আধা চামুচ ধনিয়া বটা দি ইয়াক ধুনীয়াকৈ সানি লৈছোঁ। লগতে দি দিছোঁ আধা চামুচ হালধি গুড়ি, জোখমতে নিমখ, আধা চামুচ জলকীয়া গুড়ি আৰু চাৰিভাগৰ এচামুচ জিৰা গুড়ি। কাৰণ মই কেঁচা ধনিয়া বটি দিছোঁ। এয়া কেঁচা ধনিয়াৰ আঞ্জাখন বহুত টেষ্টি হয়। এয়া মোৰ মছলা ভজা হৈ গৈছে। মছলাখিনিত পানী দি দিছোঁ আৰু এয়া পানীখিনি ধুনীয়াকৈ উতলি আহোঁতে তাতে মাছখিনি দি দিছোঁ। এয়া মাছখিনি প্ৰায় 7 মিনিটমান এনেকৈ পগাই লোৱাত মাছখিনি হৈ গৈছে। এতিয়া মাছখিনিক মই উঠাই লৈ ল'ম। এয়া চাওক মাছৰ কালাৰ কি ধুনীয়া হৈ গৈছে। যিখিনি তেল ৰৈ গৈছিল সেই তেলখিনি মই আকৌ কেৰাহীত দি দিছোঁ। তাতে পিঁয়াজ দি কোমোৰাখিনিক দি দিছোঁ আৰু এবাৰ লৰাই দি দিছোঁ। লৰোৱাৰ পিছত তাতে দি দিছোঁ নহৰু বটা আধা চামুচ, ধনিয়া বটা আধা চামুচতকৈ অকণমান বেছি আৰু পিঁয়াজ বটা দি দিছোঁ 1.5 চামুচমান। তাতে দি দিছোঁ নিমখ জোখমতে, হালধি গুড়ি আধা চামুচ, জলকীয়া গুড়ি আধা চামুচ আৰু জিৰা গুড়ি 1/4 চামুচ। এইখিনি দি ধুনীয়াকৈ কোমোৰাখিনি লৰাই দি ইয়াক ঢাকি দি দিম। এয়া প্ৰায় 5 মিনিট পিছত খুলি দিছোঁ আৰু কোমোৰাখিনিক আৰু এবাৰ লৰাই দিছোঁ। কাৰণ প্ৰথমতে কোমোৰাখিনিক সোনকালে খুলিবও নোৱাৰি, আকৌ লৰাই নিদিলেও ই তলত লাগি যোৱাৰ ভয় থাকে। গতিকে ইয়াক 3 মিনিটৰ পিছত লৰাই দি এয়া কোমোৰাখিনি পানী শুকাই গৈছে, এইকাৰণে তাত 1 কাপমান পানী দি দিছোঁ কোমোৰাখিনি সিজাৰ কাৰণে। এয়া চাওক পানীখিনি আকৌ শুকাই গৈ আহিছে আৰু কোমোৰাখিনি যথেষ্ট সিজি গৈছে। এতিয়া জুই কমাই দি আৰু ইয়াক ঢাকি দি লৰাই দি দিছোঁ। আকৌ এবাৰ ইয়াক ঢাকি দিয়া হ'ব আৰু ইয়াক ঢাকনাখন খুলি দিছোঁ আৰু ই যথেষ্টখিনি হৈ গৈছে, লগতে পানী সম্পূৰ্ণ শুকাই গৈছে। এতিয়া জোলৰ কাৰণে পানী দি ইয়াক ঢাকি দি দিছোঁ। এয়া জোলৰ পানীখিনি ধুনীয়াকৈ উতলি আহোঁতে তাতে মাছখিনি দি ধুনীয়াকৈ ইয়াক মিলাই দি দিছোঁ আৰু এনেকৈ ইয়াক আৰু প্ৰায় 7 মিনিটমান ইয়াক বগাই ল'ম।
ইতিমধ্যে কোমোৰাখিনি ধুনীয়াকৈ সিজি গৈছে আৰু মাছৰ আঞ্জাখনো প্ৰায় হৈ আহিছে। এতিয়া ইয়াক নমাই ল'ম। এয়া মাছৰ আঞ্জা হৈ গৈছে কোমোৰাৰ সৈতে। ইয়াক নমাই লৈ লৈছোঁ আৰু ইয়াক পৰিৱেশন কৰিছোঁ। আপোনালোকে নিশ্চয় ভাল পাব আৰু এনেকৈ বনাই খালে বহুত টেষ্টি হয়। আপোনালোক সকলোলৈ ধন্যবাদ।